Hello guys, welcome back to my YouTube channel, The Classic Food Lover. আজি লৈ আহিছো আপোনালোকৰ মাজত এটি নতুন ৰেচিপি চিলি চিকেন। মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছ সমূহ ইয়াত মেনশন কৰি দিছো। প্ৰথমে আহক আমি চিকেনখিনি মেৰিনেট কৰি লওঁ। মেৰিনেশ্যনৰ কাৰণে চিকেনখিনিত নিমখ 1.5 চামুচ, লাল মিৰ্চ 1 চামুচ, হালধি 1 চামুচ, জিৰা গুড়ি 1 চামুচ আৰু জালুক 1 চামুচ দি দিম। এতিয়া বটি থোৱা আদা নহৰু পেষ্ট অলপ দি দিম। তাৰ পিছত 1 চামুচ ধনিয়া পাউডাৰ, 1 চামুচ দালচিনি পাউডাৰ দি লগতে এখন ডাঙৰ চামুচৰ জোখত কৰ্ণ ফ্লোৰ আৰু দৈ দি দিম। শেষত সয়া চচ দি ভালদৰে চিকেনখিনি সানি ল'ম আৰু প্ৰায় 30 মিনিটছ মান মেৰিনেট কৰি থ'ম। এতিয়া এটা কেৰাহীত মিঠাতেল গৰম কৰি মেৰিনেট কৰি থোৱা চিকেনখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। প্ৰায় 15-20 মিনিটছ মান ফ্ৰাই কৰাৰ পিছত আমি চিকেনখিনি কাঢ়ি বেলেগকৈ থৈ দিম। এতিয়া আহক আমি চচটো ৰেডি কৰোঁ। প্ৰথমে ফ্ৰাই পেনত মিঠাতেল গৰম কৰি লওঁ। তাত গোটা জিৰা 1 চামুচ, থেতেলিয়াই লোৱা আদা নহৰু আৰু টমেটো চচ দি দিম। এতিয়া চপ কৰি থোৱা পিঁয়াজ, বিলাহী আৰু কেপচিকামখিনি ফ্ৰাই পেনত দি ভালদৰে ফ্ৰাই কৰি ল'ম। অলপ দেৰি ফ্ৰাই কৰাৰ পিছত তাত সয়া চচ, টমেটো চচ আৰু 2 চামুচ নিমখ দি ভালকৈ সিজিব দিম। যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব দেই। তাৰ পিছত জোখ অনুসৰি গ্ৰীণ চিলি দি দিম। শেষত ফ্ৰাই কৰি থোৱা চিকেনখিনি দি আকৌ 15 মিনিটছ মান সিজিব দিম। এয়া ৰেডি হৈ গ'ল আমাৰ চিলি চিকেন। ৰেচিপিটো বনাই ক'বচোন কেনেকুৱা লাগিল। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন বাই বাই।